গুৱাহাটীৰ যিমান বাছ আছে সব ডিপুত আহি পালে। এয়া কি হল, জালুকবাৰী, নাৰাংগী, চান্দমাৰী, লংকেশ্বৰ এফালে আছে, এইটো আমাৰ গুৱাহাটীৰ চিটি বাছ সব ডিপুত আহি পৰিল। এয়া এইটো এই চান্দমাৰী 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 এয়া নাৰাংগী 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 লংকেশ্বৰ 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 বশিষ্ঠ সব আহি পৰি গল আমাৰ ডিপুত। ও নাৰাংগে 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 লংকেশ্বৰ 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 সব আহি পাই গল। গুৱাহাটীত যিমান বাছ কিনি আছে সব নাগ ডিপুত। আমাৰ কাজিৰঙা গাড়ী নুজুৰে নেকি?